মানে এতিয়ালৈকে আমি রাইজৰ দলৰ তৰফৰ পৰা ইতিমধ্যে অসম জাতীয় পৰিষদৰ সকলো বিষয় আমি বিস্তাৰিতভাৱে জনাইছো। আমাৰ পিনৰ পৰা খুব স্পষ্ট কথা হ'ল যে দুইটা আঞ্চলিক ৰাজনৈতিক দল একলগ হ'ব লাগে। আমি দুইটা আঞ্চলিক ৰাজনৈতিক দল একলগ হোৱাৰ উপৰিও আৰু সৰু সৰু যিবিলাক আঞ্চলিক দল আছে সেইবিলাককো একলগ কৰিব লাগে। কাৰণ যদি সঁচাকৈ অসমৰ ৰাজনৈতিক স্বাৰ্থ, জাতীয় স্বাৰ্থ সঁচাকৈ যদি সুৰক্ষিত কৰিব লাগে, আমাক এটা সাংঘাতিক শক্তিশালী আঞ্চলিক ৰাজনৈতিক দল লাগে। আজি ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ যদি ঐক্যবদ্ধ হৈ যায়, তেতিয়াহ'লে একদম আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে অসমত এক শক্তিশালী আঞ্চলিক ৰাজনৈতিক দলৰ মূৰ দাঙি উঠিব। আৰু এই আঞ্চলিক ৰাজনৈতিক দলেহে কেৱল ভাৰতৰ বুকুত অসমক নিজৰ স্বতন্ত্ৰতা, নিজৰ স্বকীয়তা, নিজৰ স্বাভিমান সুৰক্ষিত কৰিব পৰাকৈ ব্যৱস্থা গ্ৰহণ কৰিব। এই কথাটো স্পষ্ট। এই মুহূৰ্তত আমাৰ ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ মাজত আলোচনা চলি আছে। আমাৰ তৰফৰ পৰা সকলো কথা কৈ দিয়া হ'ল, আমাৰ তৰফৰ পৰা কৈ দিয়া হৈছে যে দুইটা ৰাজনৈতিক দলে আমি লগ লাগি এটা নতুন ৰাজনৈতিক দল গঠন কৰিব লাগে, এটা নতুন নাম দিব লাগে, এখন নতুন সংবিধান হ'ব লাগে আৰু এটা নতুন প্ৰতীক লৈ আমি এটা নতুন দুইটা দলৰ সমান গুৰুত্ব থকা এটা নতুন ৰাজনৈতিক শক্তি হিচাপে আমি আত্মপ্ৰকাশ কৰিব লাগে। আমাৰ পিনৰ পৰা গোটেই কথাখিনি কৈ দিয়া হ'ল, আমাৰ পিনৰ পৰা 100% সমৰ্থন আমি ব্যক্ত কৰি দিছোঁ। এতিয়া বলটো সম্পূৰ্ণৰূপে অসম জাতীয় পৰিষদৰ কোৰ্টত আছে। আমাৰ দুইটা পাৰ্টিৰ মাজত আলোচনাবিলাক চলি আছে, খুব ইতিবাচকভাৱে আলোচনাটো আগবাঢ়ি গৈ আছে আৰু মই আশা কৰোঁ যে অতি সোনকালে আমাৰ দুইটা দলৰ ভিতৰত আনুষ্ঠানিকভাৱে কিবা এটা সিদ্ধান্ত গ্ৰহণ হ'ব আমি আশা প্ৰকাশ কৰি আছোঁ। আৰু যদি হয় তেতিয়াহ'লে আমি সকলোৱে সন্তোষ পাম। মই আশা কৰোঁ যে অতি সোনকালে এই দল দুটা আমাৰ একলগ হ'ব লাগে। আৰু যদি কিবা টেকনিকেল কাৰণত আমাৰ পিনৰ পৰাতো আমি একলগ হ'ম বুলি কৈ দিলোঁ, যদি অসম জাতীয় পৰিষদৰ পিনৰ পৰা যদি কিবা টেকনিকেল কাৰণত তেওঁলোকে একলগ হ'ব নিবিচাৰে, তেতিয়াহ'লে মই অনুৰোধ কৰিম যে অসম জাতীয় পৰিষদ ৰাইজৰ দল আমি একেলগতে এটা ইউনাইটেড ফ্ৰণ্টত এটা আঞ্চলিক কোৰ্ডিনেশ্যন কমিটি, আঞ্চলিক দলসমূহৰ কোৰ্ডিনেশ্যন কমিটি আমি তৈয়াৰ কৰিম। তাত অন্যান্য যিবিলাক দল আছে, অজিত ভূঞা ডাঙৰীয়াৰ দল, আমাৰ কাৰ্বিসকলৰ দল, অল পাৰ্টি চিল্ড লিডাৰ্ছ এছ'চিয়েশ্যন, আমাৰ কি কয় সোণোৱাল কছাৰীসকলৰ দল, বড়োসকলৰ দল, যিমানবিলাক ৰাজনৈতিক দল আছে, বিভিন্ন জনগোষ্ঠীয় আঞ্চলিক ৰাজনৈতিক শক্তি আছে, সেই আঞ্চলিক ৰাজনৈতিক শক্তিবিলাকো একলগ হ'ব লাগে। আৰু একলগ হৈ আমি উমৈহতীয়া আঞ্চলিক কোৰ্ডিনেশ্যন কমিটি এটা কৰি আমি সকলোৱে আগবাঢ়ি যাব লাগে। গতিকে মই ভাবোঁ যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ আমি দুইটা যদি ঐক্যবদ্ধ হৈ যাওঁ, তেতিয়াহ'লে অসমত সকলোৱে এই আঞ্চলিক দলটোক অতি আনন্দৰে সৈতে সকলোৱে গ্ৰহণ কৰিব আৰু অসমৰ ৰাজনীতিৰ এটা পথ পৰিৱৰ্তন হ'ব, এটা ব্যাপক পৰিৱৰ্তন হ'ব, এটা আমূল পৰিৱৰ্তন হ'ব অসমৰ ৰাজনীতিত।